এতিয়ালৈকে আমাৰ একো সিদ্ধান্ত হোৱা নাই। কেন্দ্ৰীয় নেতৃত্বই চূড়ান্ত সিদ্ধান্ত ল'ব, আৰু যেতিয়া কেন্দ্ৰীয় নেতৃত্বই চূড়ান্ত সিদ্ধান্ত ল'ব তেতিয়া মই নিশ্চয় আপোনালোকৰ সৈতে কথা পাতিম। নাই আগতে আমাৰ লুইন গগৈ ডাঙৰীয়া সৈতে আপোনালোকে কথা পাতক, মই ক'ম গোটেইবিলাক কথা। এতিয়া আগতে সিদ্ধান্তটো হ'লে বুলি দিয়ক, ঠিকে আছে মই ক'ম বুলি কৈছোঁ নহয়। আগতে আমাৰ দলে সিদ্ধান্তটোতো লওক, আমাৰ দলেতো এটা সিদ্ধান্ত ল'ব। সিদ্ধান্তটো নোলোৱাকৈ মই অনুমানৰ ওপৰত কথা কোৱাটোতো ভাল নহয়। ঠিক আছে, মইতো আপোনালোকক কৈছোঁ যে মই আছোঁ, মই নিজে আপোনালোকক মুখামুখি হ'ম, মই কথা পাতিম। এতিয়ালৈকে আমাৰ একো সিদ্ধান্ত হোৱা নাই। কেন্দ্ৰীয় নেতৃত্বই চূড়ান্ত সিদ্ধান্ত ল'ব, আৰু যেতিয়া কেন্দ্ৰীয় নেতৃত্বই চূড়ান্ত সিদ্ধান্ত ল'ব তেতিয়া মই নিশ্চয় আপোনালোকৰ সৈতে কথা পাতিম। নাই আগতে আমাৰ লুইন গগৈ ডাঙৰীয়াৰ সৈতে আপোনালোকে কথা পাতক, মই ক'ম গোটেইবিলাক কথা। এতিয়া আগতে সিদ্ধান্তটো হ'লে বুলি দিয়ক, ঠিকে আছে মই ক'ম বুলি কৈছোঁ নহয়। আগতে আমাৰ দলে সিদ্ধান্তটোতো লওক, আমাৰ দলেতো এটা সিদ্ধান্ত ল'ব। সিদ্ধান্তটো নোলোৱাকৈ মই অনুমানৰ ওপৰত কথা কোৱাটোতো ভাল নহয়। ঠিক আছে, মইতো আপোনালোকক কৈছোঁ যে মই আছোঁ, মই নিজে আপোনালোকক মুখামুখি হ'ম, মই কথা পাতিম।